শেষ খবৰ আজিৰ পৰা আৰম্ভ চৰকাৰী চাকৰি আবেদনৰ প্ৰক্ৰিয়া তৃতীয় আৰু চতুৰ্থ বৰ্গৰ বাবে 12600 টা পদৰ যে আবেদন প্ৰক্ৰিয়া আছিল সেই আবেদন প্ৰক্ৰিয়া নিশা 12 বজাৰ পৰা ইতিমধ্যে মুকলি কৰা হৈছে আমি জনাই আছো এই মুহূৰ্তৰ সবিশেষ মুকলি হল 12600 টা পদৰ চৰকাৰী চাকৰিৰ আবেদনৰ পৰ্টেল অষ্টম শ্ৰেণী উত্তীৰ্ণ হলেই চাকৰিৰ বাবে কৰিব পাৰিব আবেদন তৃতীয় বৰ্গৰ বাবে মুকলি কৰা হৈছে 7600 টা পদ চতুৰ্থ পদৰ বাবে 5000 পদ মুকলি কৰিছে চৰকাৰে www.sebaonline.org আৰু assam.government.gov.in ত আপুনি ৱেবছাইটৰ গৈ আপুনি আবেদন কৰিব পাৰিব যিহেতু 12600 টা পদৰ চৰকাৰী চাকৰিৰ আবেদনৰ পৰ্টেল ইতিমধ্যে মুকলি কৰা হৈছে নিশা 12 বজাৰ পৰাই আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে ৰাজ্যৰ লাখ লাখ নিবনুৱাৰ বাবে এক ভাল খবৰ যিহেতু তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ বিজ্ঞাপন প্ৰকাশ হৈছিল আৰু তাৰ পিছতে এতিয়া 12600 টা পদৰ বাবে চৰকাৰী চাকৰিৰ যি আবেদন সেই আবেদন প্ৰক্ৰিয়া যিহেতু নিশা 12 বজাৰ পৰা আৰম্ভ হৈছে তৃতীয় বৰ্গৰ বাবে 7600 টা পদ আৰু চতুৰ্থ বৰ্গৰ বাবে 5600 টা পদৰ আবেদন পৰ্টেল মুকলি কৰা হৈছে www.assam.gov.in ত গৈ আপুনি আবেদন কৰিব পাৰিব আৰু তাৰোপৰি sebaonline.org ত গৈও এই আবেদন আপুনি কৰিব পাৰিব ৱেবছাইট যিহেতু মুকলি কৰা হৈছে নিশা 12 বজাৰ পৰাই আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু অষ্টম শ্ৰেণী উত্তীৰ্ণ যুৱক যুৱতীয়ে চতুৰ্থ বৰ্গৰ বাবে আবেদন কৰিব পাৰিব আনহাতে যিসকল দশম শ্ৰেণী উত্তীৰ্ণ ছাত্ৰ ছাত্ৰী থাকিব যিসকল দশম শ্ৰেণী উত্তীৰ্ণ থাকিব সেই দশম শ্ৰেণী উত্তীৰ্ণসকলেও আবেদন কৰিব পাৰিব অষ্টম শ্ৰেণী উত্তীৰ্ণসকলে যুৱক যুৱতীসকলে আবেদন কৰিব পাৰিব চতুৰ্থ বৰ্গৰ বাবে নিশা 12 বজাৰ পৰাই যিহেতু আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু অনলাইন আবেদনৰ অন্তিম তাৰিখ 29 ডিচেম্বৰলৈ নিৰ্ধাৰিত কৰি দিয়া হৈছে নিৰ্ধাৰিত সময়সীমা 29 ডিচেম্বৰৰ আগতেই আপুনি এই আবেদন কৰিব লাগিব আৰু এই আবেদনৰ বাবে কোনো ধৰণৰ মাচুল দিব নালাগে যিহেতু চৰকাৰে এই আবেদনৰ পৰ্টেল ইতিমধ্যে মুকলি কৰিছে আৰু www.assam.gov.in আৰু sebaonline.org এই দুয়োটা ৱেবছাইট ইতিমধ্যে মুকলি কৰা হৈছে আৰু এই দুয়োটা যিকোনো এটা ৱেবছাইটত গৈ আপুনি এই চাকৰিৰ বাবে আবেদন কৰিব পাৰিব কোনো মাচুল দিব নালাগে আবেদনৰ বাবে মাচুল অবিহনে আপুনি এই আবেদন কৰিব পাৰিব যিহেতু আজি 10 নৱেম্বৰ আৰু 10 নৱেম্বৰৰ পৰা এই আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে 29 ডিচেম্বৰ আপোনাৰ হাতত সময় আছে 29 ডিচেম্বৰ আবেদনৰ বাবে শেষ সময় আৰু 29 ডিচেম্বৰৰ পূৰ্বে আপুনি এই চাকৰিৰ বাবে আপুনি আবেদন কৰিব পাৰিব দশম শ্ৰেণীৰ পৰা স্নাতক উত্তীৰ্ণ হলে আপুনি আবেদন কৰিব পাৰিব তৃতীয় বৰ্গৰ চাকৰিৰ বাবে যিসকল দশম শ্ৰেণীৰ পৰা স্নাতক উত্তীৰ্ণ হোৱা যুৱক যুৱতীয়ে তৃতীয় বৰ্গৰ চাকৰিৰ বাবে আবেদন কৰিব পাৰিব আনহাতে অষ্টম শ্ৰেণী উত্তীৰ্ণ হলে আপুনি চতুৰ্থ বৰ্গৰ চাকৰিৰ বাবে আবেদন কৰিব পাৰিব আৰু এই আবেদন কোনো ধৰণৰ মাচুল দিবলগীয়া নহয় আৰু পৰ্টেল যিহেতু ইতিমধ্যে মুকলি হৈছে 12600 পদৰ বাবে গতিকে আপুনি কৰিব পাৰিব ইয়াৰ পূৰ্বে যিহেতু নিবনুৱাক নিযুক্তি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল চৰকাৰে আৰু সেই প্ৰতিশ্ৰুতি অনুসৰি যিহেতু ইয়াৰ পূৰ্বে বহু নিবনুৱাই তৃতীয় আৰু চতুৰ্থ বৰ্গত নিযুক্তি লাভ কৰিছে তেনেস্থলত এইবাৰ পুনৰ 12600 পদ মুকলি কৰা হৈছে আৰু এই পদৰ বাবে এতিয়া আপোনালোকে আবেদন কৰিব পাৰিব ৱেবছাইটত গৈ আপুনি আবেদন কৰিব পাৰিব ৱেবছাইট খুলি আপুনি সকলোবোৰ তথ্য প্ৰথমে শুদ্ধকৈ দিব লাগিব যি ৱেবছাইট নিৰ্ধাৰণ কৰা হৈছে www.assam.gov.in যি ৱেবছাইট আৰু লগতে sebaonline.org যি ৱেবছাইট আছে সেই দুয়োটা ৱেবছাইটৰে আপুনি যিকোনো এটাত গৈ আপুনি আবেদন কৰিব পাৰিব আৰু প্ৰথমে আপুনি ৱেবছাইটত গৈ ৱেবছাইট খুলি যিবোৰ আপোনাৰ তথ্য তাত থাকিব দিবলগীয়া সেই তথ্যসমূহ আপুনি শুদ্ধকৈ তাত দিব লাগিব আৰু তাৰপিছত অতি সাৱধানে আপুনি আবেদন কৰিব কিয়নো এবাৰ যদি আপুনি আবেদন কৰি ছাবমিট কৰে তেন্তে ছাবমিট কৰাৰ পিছত আপুনি পুনৰবাৰ কিন্তু শুদ্ধ কৰিব নোৱাৰে যদি কিবা ভুল হৈ যায় এবাৰ ছাবমিট কৰাৰ পিছত আপুনি পুনৰ শুদ্ধ কৰি ৰিছাবমিট কৰিব নোৱাৰিব সেয়েহে অতি সাৱধানে আপোনালোকে আবেদন কৰিব লাগিব এই চাকৰিৰ বাবে যি আপুনি প্ৰপত্ৰ পূৰাব সেই যিসমূহ তথ্য আপুনি দিব লাগিব সেই তথ্যসমূহ শুদ্ধকৈ সাৱধানেৰে দাখিল কৰিব আৰু আবেদনৰ পিছত আপুনি এটা ইউনিক নম্বৰ লাভ কৰিব আৰু তাৰ দ্বাৰাই আপুনি পিছৰ তথ্যসমূহ লাভ কৰিব পাৰিব আনহাতে আপোনাৰ যি এডমিট কাৰ্ড থাকিব সেই এডমিট কাৰ্ডো আপুনি ৱেবছাইটতে লাভ কৰিব পাৰিব ৱেবছাইটতে উপলব্ধ হ'ব আপোনাৰ এডমিট কাৰ্ড পৰৱৰ্তী সময়ত আপুনি এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব ৱেবছাইটৰ পৰা যিহেতু চৰকাৰে নিবনুৱাসকলৰ বাবে লাখ লাখ নিবনুৱাৰ বাবে এই এক সুখবৰ লৈ আহিছে যিহেতু 12600 টা পদৰ চৰকাৰী চাকৰি পদ যিহেতু মুকলি কৰা হৈছে লাখ লাখ নিবনুৱাৰ বাবে আৰু তাৰপিছতেই এতিয়া সেই পদসমূহৰ বাবে যি আবেদনৰ পৰ্টেল মুকলি কৰা হৈছে তৃতীয় বৰ্গৰ বাবে 7600 টা পদ আৰু চতুৰ্থ বৰ্গৰ বাবে 5000 টা পদ মুকলি কৰা হৈছে আৰু নিশা 12 বজাৰ পৰাই যিহেতু আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে
গতিকে আপুনি আজিৰ পৰা আবেদন কৰিব পাৰিব যেতিয়া আজি 10 নৱেম্বৰ আৰু 10 নৱেম্বৰৰ পৰাই আবেদন প্ৰক্ৰিয়া যেতিয়া আৰম্ভ হৈছে আপুনি আজিৰ পৰা আবেদন কৰিব পাৰিব 29 ডিসেম্বৰ লৈ আপোনাৰ হাতত সময় আছে 29 ডিসেম্বৰ শেষ সময়মান নিৰ্ধাৰিত কৰি দিয়া হৈছে 29 ডিসেম্বৰৰ পূৰ্বে আপুনি এই চাকৰিৰ বাবে আবেদন কৰিব পাৰিব www.assamgov.in আৰু sebaonline.org এই দুটা ওয়েবসাইটৰ যিকোনো এটাত গৈ আপুনি আবেদন কৰিব পাৰে আৰু ওয়েবসাইট খুলি প্ৰথমতে আপুনি আপোনাৰ যি তথ্য তাত বিচৰা হৈছে সেই তথ্য আপুনি প্ৰথমতে দিব লাগিব আৰু সেই তথ্য সমূহ দিয়াৰ পিছত আপুনি সম্পূৰ্ণ শুদ্ধকৈ সেই তথ্য সমূহ দাখিল কৰিব কিয়নো এবাৰ যদি আপোনাৰ সেই তথ্য সমূহ দিয়াত যদি কিবা কাৰণত ভুল হয় তেন্তে আপুনি কিন্তু এবাৰ সাবমিট কৰাৰ পিছত দ্বিতীয়বাৰ শুদ্ধ কৰি ৰিসাবমিট কৰিব নোৱাৰিব হে অতি সাৱধানে পূৰণ কৰিব আপোনাৰ সেইখন ফৰ্ম আৰু ফৰ্ম ফিলআপৰ পিছতেই সাবমিট কৰাৰ পিছতেই আপুনি এটা ইউনিক আইডি লাভ কৰিব আৰু সেই ইউনিক আইডিটোৰ জৰিয়তে আপুনি পিছত তথ্য লাভ কৰিব আৰু আপোনাৰ যি এডমিট কাৰ্ড থাকিব সেই এডমিট কাৰ্ডো আপুনি পিছৰ পৰ্যায়ত ৱেবছাইটতে লাভ কৰিব ৱেবছাইটৰ পৰাই আপুনি ডাউনলোড কৰিব পাৰিব আপোনালোকৰ এডমিট কাৰ্ডসমূহ